অরণ্য জুড়ি থাকা হালধিয়া সাগর কেনভাসত ভাস্বর হয়ে উঠে যেন নৈয়ে অঁকা রেখার চিত্রপট। আমার মাটিত পর্বত পাহাড়ে ছবি আঁকে, নৈয়ে ছবি আঁকে, সেউজীয়া হালধিয়া অরণ্যানীয়ে ছবি আঁকে, গীত গায়, জীবন হয়ে উঠে এই কেনভাসর নিভাঁজ তুলিকা। প্রকৃতির রং আর জীবনের তুলিকারে আমার মাটির মানুষে স্বপ্ন আঁকে। তেনে এক স্বপ্নরে মহিয়ান বলিয়ান ডক্টর পুষ্প গগৈর দৃষ্টি দর্শন দিগন্তত কোনে বারো প্রথিত করে রঙর আবির, কোনে বারো সঞ্জীবন করে জীবনেরও স্পৃহা। ১৯৪৭ চনের ২১ জুলাই প্রয়াত সুরেন্দ্রনাথ গগৈ আর সুখেশ্বরী চাওদাং বৰুৱা গগৈৰ কুলা শুৱনি কৰি ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ ধেমাজি জিলাৰ বকল গাঁৱত জন্ম হৈছিল পুষ্প গগৈৰ। উপজা গাঁৱতেই ল'ৰালিকাল অতিবাহিত কৰি খুবলীয়া প্ৰাথমিক বিদ্যালয়ত প্ৰাথমিক শিক্ষা গ্ৰহণ কৰি গগৈদেৱে ধেমাজি হাইস্কুলৰ পৰা ১৯৬৫ চনত সুখ্যাতিৰে মেট্ৰিকৰ দেউনা পাৰ হয় আৰু উচ্চ শিক্ষা লাভ কৰিবৰ বাবে নামভৰ্তি কৰে শ্বিলঙৰ ছেণ্ট এডমান্স কলেজত। পরবর্তী পর্যায়ত উদ্ভিদ বিজ্ঞান বিষয়ত সন্মানসহ কটন কলেজৰ পৰা গ্ৰেজুয়েশ্যন ডিগ্রি লাভ করে আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ১৯৭৩ চনত কৃষি উদ্ভিদ বিজ্ঞান বিষয়ত এমএসসি ডিগ্রি লাভ করে। ১৯৭৪ চনত মেঘালয়ৰ গাৰোপাহাৰত মেঘালয় কৃষি বিভাগত প্রায় ডেৰ বছৰ কাল প্লেণ্ট প্ৰটেকচন ইন্সপেক্টৰ হিচাপে কৰ্মজীৱন আৰম্ভ কৰে। ১৯৭৫ চনত মেঘালয়ৰ চাকৰি বাদ দি তেওঁ পুনৰ ধেমাজিলৈ উভতি আহে আৰু ১৯৭৬ চনত গগৈদেৱে ধেমাজি মহাবিদ্যালয়ত উদ্ভিদ বিজ্ঞান বিভাগত প্ৰবক্তা হিচাপে নিযুক্তি লাভ কৰে। গুৱাহাটীত থকা সময়খিনিত ডক্টৰ পুষ্প গগৈদেৱৰ অসমৰ বিখ্যাত শিল্পীসকলৰ লগত পৰিচয় হোৱাৰ সৌভাগ্য হয়। শোভা ব্ৰহ্ম, নীলপৱন বৰুৱা, বেণু মিশ্ৰ, আশুদেৱ, পুলক গগৈ, প্ৰসেনজিৎ দুৱৰা, পদুম বৰগোহাঁই আদি বৰেণ্য চিত্ৰশিল্পীৰ সান্নিধ্যই তেখেতক চিত্ৰশিল্পী হিচাপে গঢ় লোৱাত বিশেষভাৱে অনুপ্ৰাণিত কৰে। ১৯৭৩ চনত গুৱাহাটীৰ নবীন বৰদলৈ হলত চিত্ৰকৰ গগৈদেৱে তেখেতৰ প্ৰথমখন একক প্ৰদৰ্শনী অনুষ্ঠিত কৰিছিল। ১৯৭৬ চনত জন্মস্থান ধেমাজিত ধেমাজিৰ একাংশ ছাত্ৰ ছাত্ৰী যুৱক যুৱতীক লৈ নাটক কৰা, গীত মাত, নৃত্যৰ চৰ্চা আৰু চিত্ৰকলা চৰ্চাৰ এক পৰিৱেশ সৃষ্টি কৰাৰ মানসেৰে তেখেতে প্ৰতিষ্ঠা কৰে এভাৰগ্ৰীণ আৰ্টিষ্ট এছ'চিয়েচন। মই গুৱাহাটীত সৰ্বোদয় সেৱা ক্ষেত্ৰত থাকোঁতে ডক্টৰ পুষ্পগগৈ ডাঙৰীয়া এই প্ৰথম তেওঁ শ্বিলঙত পঢ়ি আছিলে। শ্বিলঙত তেওঁ আঙুলিয়াত দুখ পালে বুলি পাহাৰত খোজকাঢ়ি যাওঁতে, তাৰপিছত তেওঁ পৰীক্ষা নিদিয়াকৈ ঘৰলৈ গুচি আহিলে আৰু গুচি আহি পেলাই তাৰপিছত দেউতাক ডিব্ৰুগড় কানৈ কলেজত লগাই দিছিলে আৰু ডিব্ৰুগড় কানৈ কলেজত তেওঁ পৰীক্ষা দিয়াৰ সময়তে পাক বিশ্ববিদ্যালয়ে পৰীক্ষাটো নিদিয়াকৈ তেওঁ গুচি গ'লগৈ মোৰ তালৈ। মই গুৱাহাটীত আছিলোঁ, গুৱাহাটী বামুণী মৈদাম সৰ্বোদয় সেৱা ক্ষেত্ৰত অসম সৰ্বোদয় মণ্ডলৰ কাৰ্যালয়ত। তেতিয়া তেওঁকে ওলালেগৈ, তেওঁক মোৰ লগতে ৰাখিলোঁ। দেউতাকে ফোন কৰিলে যে উমেশ, তুমি তাত পুষ্পগুৰি ওলাইছিলি নেকি? যদি ওলাইছিলি তেতিয়াহ'লে তুমি তোমাৰ লগতে ৰাখি দিবা। মই তাতে ৰাখি দিলোঁ মোৰ লগতে ৰাখি তেওঁ তাতে বি বৰুৱা কলেজত নাম লগাই ল'লে আৰু মোৰ লগত থাকি অহা যোৱা কৰিলে। তাৰপিছত মই গুৱাহাটীৰ পৰা গুচি আহিলোঁ আৰু তেওঁ তেতিয়া মোৰ লগত তাৰপৰা সবুদৈ মণ্ডলৰ পৰা গৈ পেলাই তেওঁ হোষ্টেলত থাকিলে। তাৰপৰা তেওঁ বি বৰুৱা কলেজৰ পৰা পিডিগ্ৰী পাছ কৰি শেষত কটনত নাম লগালে আৰু কটনৰ পৰা তেওঁ বিএছচি পাছ কৰি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এমএছচি পাছ কৰি ওলাই আহিছে। ডক্টৰ ভৱেন শইকীয়াৰ লগত কিছুদিন কাম কৰিছিল। তেওঁ আহি প্লেন প্ৰটেকশ্যন অফিচাৰ পাইছিলে গাৰু হিলছত, কিন্তু তেওঁ সেইটো নকৰোঁ বুলি গুচি আহিলে। আহিলত ইয়াতে ধেমাজি কলেজতে তেওঁ শিক্ষকতা চায়েন্স শিক্ষা কৰিলে, ইয়াতে অধ্যাপক হিচাপে ইয়াতে যোগদান কৰিলে। বিশেষকৈ তেওঁৰ লগত মোৰ সম্পৰ্ক যে প্ৰথম আমি উলিয়াইছিলোঁ তেওঁ মই ধেমাজিত এখন ৰূপৰেখা উলিয়াই লৈছিলোঁ আৰু তেতিয়া এই ৰূপৰেখাখন ওলাইছিলে এভাৰগ্ৰীণ আৰ্টিষ্ট এছ'চিয়েচনৰ পৰা। এভাৰগ্ৰীণ আৰ্টিষ্ট এছ'চিয়েচন এতিয়াও আছে। এভাৰগ্ৰীণ আৰ্টিষ্ট এছ'চিয়েচনৰ পৰাই কলা সংস্কৃতি চৰ্চা, নাটক, ছবি অঁকা, চিত্ৰশিল্প এইখিনি লৈ তেওঁ মানে এই এভাৰগ্ৰীণ আৰ্টিষ্ট এছ'চিয়েচন কৰিছিলে। এভাৰগ্ৰীণ আৰ্টিষ্ট এছ'চিয়েচনৰ মই প্ৰেচিডেণ্ট আছিলোঁ।
তেওঁ ছেক্রেটারি আছিল। তারপর তেওঁ মানে মূল জনতা প্রিন্টিং প্রেসটো তেওঁ চাকরি টাকরি যেটা নাই হওয়া প্রভিন্সিয়ালাইজ বা সরকারীকরণ হওয়া নাই তেতিয়া তেওঁ চলিবর কারণে মই মূল জনতা প্রেসটো চলবলে দিলাম। সেই পুষ্পগোয়েলত থাকি ইয়াত আমি বিভিন্ন সংগঠনের ইয়াতে তেওঁলোকে একাংক নাট প্রতিযোগিতা পাতিলে, একাংক নাট প্রতিযোগিতা পাতিলে অনিল দত্ত, জিতেন চুতীয়া ইত্যাদিকে আরম্ভ করে মানি খানাবতী এইবিলাক মানুষ আসলে, কিন্তু একাংক নাট প্রতিযোগিতা আমি নাম দিলো কি দুজনে আলোচনা করি যে আমি কলো যে একাংক নাট যেটা হচ্ছে আমার একখন জেলায় লক্ষিমপুর জেলা, গতি লক্ষিমপুরের পদ্মনাথ গোহাঁই বড়ার নামতে দিয়াই ভাল এই বলে পেলায় আমি সেই সুরঅসম ভিত্তিক নাট প্রতিযোগিতা আসলে একাংক নাট প্রতিযোগিতা সেই আমি পদ্মনাথ গোহাঁই বড়ার নাট প্রতিযোগিতা দিল সুরঅসম একাংক পদ্মনাথ গোহাঁই বড়ার সমনি নাট প্রতিযোগিতা। আর এনেকয়ে প্রতিটি দিনের প্রতিটি মুহূর্তত মূল আলোচনা হয় কি কি লিখা মেলা করেছে, মানে কি কি করেছো, কি কি করেছে, কেনকাবোর ছবি আঁকিছে, এনেকাকে ধেমাজিত কলা সংস্কৃতির ক্ষেত্রে ডক্টর পুষ্প গগৈর একাত্মকভাবে থাকি আমার আসিল বিশেষ এই সাহিত্য সংস্কৃতির ক্ষেত্রে আমার অনিল দত্ত গুজন নাটক করা মানুষ মানি খানাবতী আসিল, তারপরে আছে বলিন বরগোহাঁই, বিমলা গগৈ, ঠিক তেনেকে দিব্য গগৈর পর আরম্ভ করে ভবানী বরগোহাঁই, সৌজিনী বড়া, ভাস্কর্য শিল্পী সুনীল কলিতা এইবিলাক আটাইবিলাকেই এই পুষ্প গগৈ আমার একটু থাকে। পুষ্প গগৈ মানে মানে উপদেষ্টা হিসাবে বা সহসতি বা কিনা করে রাখে আর পুষ্প গগৈ মেইন মানে কার্যকর্তা। এনেকাকে কলা সংস্কৃতি ধেমাজি চর্চা করা হয়েছিল আর পুষ্পর বিভিন্ন ক্ষেত্রে কিন্তু আরম্ভ হয়েছিল। গগৈদেৱৰ চিত্ৰত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ জনজাতীয় জীৱন আৰু সংস্কৃতিৰ প্ৰতিফলন ঘটিছে। এসময়ত গগৈদেৱে টাই জনগোষ্ঠীৰ ভাষা সংস্কৃতিৰ অধ্যয়ন আৰু গৱেষণাত নিজকে আত্মনিয়োগ কৰি থাইলেণ্ড, ম্যানমাৰ, চীন, ভিয়েটনাম আদি বহু ঠাই ভ্ৰমণ কৰিবলৈ লয়। ফলস্বৰূপে টাই সংস্কৃতিৰ জীৱনৰ বিভিন্ন দিশ তেওঁৰ চিত্ৰত প্ৰতিফলিত হ'বলৈ ধৰে। গগৈদেৱে গাৰো পাহাৰত থাকোঁতে গাৰো জীৱন দৰ্শনৰ লগতে বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি ৰহস্য তথা মহাকাশৰ অনন্ত ৰহস্যময় চিন্তাৰে কিছু ছবি আঁকিবলৈ লয়। জীৱনৰ বিচিত্ৰ অভিজ্ঞতাৰে পুষ্ট হৈ এক আবেগৰ জগতত আত্মবিভোৰ হৈ গগৈদেৱে বহুতো নৈৰাজ্যবাদী আধিভৌতিক চিত্ৰ অংকন কৰিছে। গগৈদেৱৰ চিত্ৰসমূহ এক কথাত চুৰিয়েলিষ্টিকেলি এবষ্ট্ৰেক্ট বুলি অভিহিত কৰিব পাৰি। এফালে উদ্ভিদ বিজ্ঞান, এফালে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ জনগোষ্ঠীসমূহৰ বৰ্ণিল জীৱন অধ্যয়নৰ ফলত গগৈদেৱৰ চিত্ৰত বিভিন্ন দিশেৰে বিপুল বৈচিত্ৰ্যৰ আগমন ঘটিছে। গগৈদেৱৰ চিত্ৰত অনুবীক্ষণিক জীৱ, সাগৰৰ অটল তলিৰ জীৱজগত, জনজাতীয় চিন্তাধাৰাৰ মটিফ, জনজাতীয় ৰং বিৰঙৰ পোচাক পৰিচ্ছদ, বৰ্ণময় জীৱনৰ বিমূৰ্ত তথা বৰ্ণময় পৰিৱেশ তেওঁৰ চিত্ৰত প্ৰতিফলিত হয়। অসমৰ এজন স্বনামধন্য, এজন চিত্ৰশিল্পী, এজন গৱেষক, এজন কলা সমালোচক, অসমৰ বহুকেইজন সম্ভাব্যপূৰ্ণ শিল্পীৰ ভিতৰত ধেমাজিত চিত্ৰশিল্পী ডক্টৰ পুষ্প গগৈ এজন অন্যতম। ইয়াৰ উপৰিও অসমৰ এজন কলা সমালোচক, শিল্পকলাৰ ওপৰত বহুকেইখন গ্ৰন্থ তেওঁ ইতিমধ্যে লিখিছে, তেওঁ বহুকেইখন নাটকৰ স্ক্ৰিপ্ট লিখিছে, পৰিৱেশনো কৰিছে। ধেমাজিত জন্মগ্ৰহণ কৰা পুষ্প গগৈ তেওঁ বেছিকেলি আছিলে এগ্ৰিকালচাৰৰ, তেওঁ এগ্ৰিবটানী, তাত MSc কৰিছে। একেলগে তেওঁ এজন শিক্ষাগত অৰ্হতা, তেওঁ এজন বেলেগ বিষয়ৰ ব্যক্তি আছিলে, তেওঁ বেলেগ বিষয়ত তেওঁ অৰ্হতা লৈ পেলাই তেওঁ পাছ কৰিছিলে, মাষ্টাৰ ডিগ্ৰী লৈছিলে। কিন্তু তাৰপিছত তেওঁক কিন্তু আমি সকলোৱে বটানীৰ এজন ছাত্ৰ হিচাপে বা এজন অধ্যাপক হিচাপেহে আমি কিন্তু নাজানো। সকলোৰে পৰিচয় তেখেত এজন চিত্ৰশিল্পী, সকলোৰে পৰিচিত তেখেত এজন কলা সমালোচক, গৱেষক, সাহিত্যিক, এজন ব্যক্তির ভিতরতে তেও গোটেখিনি গুণ তেও আহরণ করবর কারণে তেও সমর্থ হয়েছে। আর এইটো কথা সচা যে তেওর জীবনত, তেওর লিখনিত বহু শিল্পী, প্রতিভাবান শিল্পী উলাই আহিছে, তে উলিয়াবর কারণে চেষ্টা করেছে। যখন শিল্পীয়ে নিজে নীরবে চিত্রশিল্পর লগত তেও জড়িত হয়ে আছিলে,
কিন্তু তেওঁলোকে হয়তো বহু ক্ষেত্ৰত প্ৰচাৰো পোৱা নাছিলে, তেওঁলোকৰ ওপৰত বহুতে লিখাও নাছিলে। ডক্টৰ পুষ্প গগৈ ডাঙৰীয়াই সেই শিল্পীসকলৰ ওপৰত লিখি পেলাই বহুকেইখন কিতাপ ওলাইছে। আজি সকলোৱে আপোনালোকে জানে যে অসমত কলা সমালোচকৰ যথেষ্ট অভাৱ, শিল্পকলাৰ বুৰঞ্জীৰ অভাৱ, শিল্পকলাৰ বুৰঞ্জীৰ ওপৰত লিখা মানুহৰ যথেষ্ট অভাৱ। যিকেইজন ব্যক্তি আছে অসমত কলাৰ আলোচনা কৰিবৰ কাৰণে কলা সমালোচক হিচাপে বা কলাৰ বুৰঞ্জী লিখা, তাৰ ভিতৰত এজন পুষ্প গগৈ এজন জ্যেষ্ঠ হিচাপে, আৰু তেওঁ বহু আগতে কলাৰ শিল্পকলাৰ ওপৰত বহুকেইখন গ্ৰন্থ ইতিমধ্যে লিখিছে। আৰু সেই গ্ৰন্থকেইখনৰ পৰাই আমি বহুখিনি কথা আমি গম পালোঁ যে অসমৰ শিল্পকলাৰ জাগৰণটো, অসমৰ শিল্পকলাৰ শিল্পীসকলৰ যিখিনি বেদনা, অসমৰ শিল্পকলাৰ শিল্পীসকল কি ধৰণে ছাৰ্ভাইভ কৰি আছে অসমত, শিল্পীৰ বুৰঞ্জী, শিল্পকলাৰ বুৰঞ্জী, গোটেইখিনি কথা ডক্টৰ পুষ্প গগৈৰ জৰিয়তে তেওঁৰ লিখনিত, তেওঁৰ কিতাপত ইতিমধ্যে প্ৰকাশ পাইছে। আৰু অকল এইটোৱেই নহয় যে এটা কথা মন কৰিব লাগিব, সুদূৰ ধেমাজিত জন্মগ্ৰহণ কৰি ধেমাজিৰ পৰাই তেওঁ শিল্পকলাৰ চৰ্চা কৰি পেলাই তেওঁ গোটেই অসমৰ জনসাধাৰণক বা অসমৰ কলাপ্ৰেমী ৰাইজক তেওঁ কিছু কথা শিল্পকলাৰ ওপৰত কিছু কথা দিবৰ কাৰণে চেষ্টা কৰিছে, আৰু তেওঁ দিছে, পাৰিছে। তেওঁৰ একক প্ৰদৰ্শনী, যুটীয়া প্ৰদৰ্শনী অসমৰ বিভিন্ন প্ৰান্তত তেওঁ প্ৰদৰ্শিত কৰিছে, গুৱাহাটীতো তেওঁ প্ৰদৰ্শন কৰিছে। যেতিয়া তেখেতক ব্যক্তিগতভাৱে মই লগ পাওঁ, আৰু যেতিয়া, আৰু তেওঁ এটা কথা ইণ্টাৰেষ্টিং কি, তেওঁৰ দেখিবলৈ মানে সেই ব্যক্তিজন পুষ্প গগৈ এজন সঁচাকৈ দেখিবৰ কাৰণে এজন গৱেষক যেন লাগে, তেওঁ সঁচাকৈ এজন শিল্পী যেন লাগে, আৰু তেওঁজন যেন অকল নিজৰ পৃথিৱীত বা আৰু গোটেইখিনি তেওঁ কলাৰ শিল্পকলাৰ ওপৰত যিখিনি তেওঁ অধ্যয়ন কৰিছে বা যিখিনি তেওঁ চৰ্চা কৰিছে আৰু যিখিনি তেওঁ লিখি উলিয়াইছে, মই ভাবোঁ যে এইখিনিয়ে অসমৰ কাৰণে এটা সমল। আৰু এই শিল্পকলাৰ ওপৰত যদি কোনোবাই ৰিচাৰ্চ কৰিব বিচাৰে, গৱেষণা কৰিব বিচাৰে, মই ভাবোঁ তেওঁৰ কিছু কিতাপৰ পৰা কিছু আৰ্হি লৈ পেলাই গৱেষকসকলে আগবাঢ়িব পাৰিব। অকল শিল্পীৰ ওপৰতে তেওঁ লিখা নাই, তেওঁ বিভিন্ন ধৰণৰ অনুষ্ঠানৰ ওপৰত লিখিছে, শিল্পকলাৰ জাগৰণৰ ওপৰত লিখিছে, শিল্পকলাৰ অনুষ্ঠানবিলাকৰ, অসমৰ যিবোৰ শিল্পকলাৰ অনুষ্ঠান আছে সেই অনুষ্ঠানবিলাকৰ ওপৰত তেওঁৰ লিখনিত আমি গম পাওঁ যে তেওঁ সেই অনুষ্ঠানবিলাকৰ লগতো জড়িত হৈ আছে। আৰু এটা কথা কি যে ধেমাজিত তেওঁ এটা নতুন জাগৰণ সৃষ্টি কৰিছে, নতুন শিল্পীৰ জন্ম দিছে। তেওঁ অকল নিজে শিল্পী হোৱা নাই, তেওঁ কিন্তু শিল্পী বনাইছে, আৰু এইটো এটা খুব ডাঙৰ কথা। নিজে শিল্পী হয় এখন সমাজত তেওঁৰ কণ্ট্ৰিবিউচন, তেওঁৰ নেক্সট জেনেৰেশ্যন তেওঁ ক্ৰিয়েট কৰিছে, আৰু সেই নেক্সট জেনেৰেশ্যন ক্ৰিয়েট যেতিয়া কৰিছে, তাৰমানে পুষ্প গগৈৰ শিল্পকৰ্মখিনিক, পুষ্প গগৈৰ যিখিনি অৰ্হতা, পুষ্প গগৈৰ ডাঙৰীয়া যিখিনি কিতাপ, সেই কিতাপবোৰ গোটেই সংৰক্ষণৰ কাৰণে তেওঁৰ, মই দেখিছোঁ যে ধেমাজিৰ যিসকল শিল্পী আছে, ধেমাজিৰ শিল্পীসকলে পুষ্প গগৈ ডাঙৰীয়াক এজন ভগৱান তুল্য নিচিনাকৈ তেওঁ ভাবে, আৰু হয়ো যে শিল্পীসকলে যথেষ্ট শ্ৰদ্ধা কৰে ধেমাজি বুলি মই এইটো কথাতে কৈছোঁ, কাৰণ ধেমাজিৰ যিবোৰ এক্সিবিশ্যন আমি গুৱাহাটী আৰ্টিষ্ট গিলত তেওঁলোকে পাতিছে বা গুৱাহাটী আৰ্টিষ্ট গিলৰ কলা বিতিকাত আছে, আমি দেখিছোঁ যেতিয়া ডক্টৰ পুষ্প গগৈ ডাঙৰী যেতিয়া গুৱাহাটীলৈ আহে, আমি দেখা পাওঁ তেখেতৰ লগত আৰু তিনি চাৰিজন ষ্টুডেণ্ট আহে, তেখেতৰ লগত আহি পেলাই ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে। অসমৰ সকলো শিল্পীয়ে পুষ্প গগৈ সকলোৱে জানে, কিন্তু ধেমাজিৰ শিল্পীসকলে কিন্তু পুষ্প গগৈদেৱক একদম সঁচাকৈ খুবেই শ্ৰদ্ধা কৰা মোৰ নজৰত পৰিছে, আৰু সেইটো কৰিব লগা, কাৰণ তেওঁৰ এইখিনি প্ৰাপ্য, কাৰণ ধেমাজিত তেওঁ এটা কলা জাগৰণ সৃষ্টি কৰিছে, ধেমাজিত তেখেতে বহুত শিল্পীক জন্ম দিছে, আৰু সেই শিল্পীসকলে আজি অসমত হয়তো বা ভাৰতবৰ্ষত কিছু জেগাত ষ্টাব্লিছ হৈ পেলাই এজন নিজকে শিল্পী হিচাপে প্ৰতিষ্ঠা কৰিব পাৰিছে। কাৰণ এইটো এটা কথা যে আমি অসমত এইটো এটা খুব আমি কম দেখা পাওঁ যে শিল্পী, আজি যদি আমি চাওঁ যে বাহিৰত ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত আমি চাওঁ, যদি আমি চাউথ ইণ্ডিয়ান বা বেংগলতো যদি যাওঁ, তেতিয়াহ'লে কি আমি দেখা পাওঁ এটা কথা, এজন ছিনিয়ৰ শিল্পীয়ে জুনিয়ৰ শিল্পীক লৈ গৈ পেলাই এটা প্লেটফৰ্ম দিয়ে, আগুৱাই লৈ যায়, এটা ৰাস্তা দেখুৱায় যে পথ প্ৰদৰ্শক। কিন্তু ঠিক তেনেকৈ অসমতো কিন্তু পুষ্প গগৈ এই তেওঁ নেক্সট জেনেৰেশ্যনক এটা ৰাস্তা দেখুৱাই দিছে। পুষ্প গগৈ ডাঙৰে অকল নিজে আগুৱাই যোৱা নাই, তেওঁ লগত আকৌ লৈ গৈছে। এইটো এটা খুব মহৎ গুণ, এইটো এটা খুব ডাঙৰ গুণ। গতিকে আমি আশা কৰিছোঁ পুষ্প গগৈদেৱৰ পৰা আগন্তক আৰু আমি ছবি চাম, আৰু আমি লিখনি আমি পঢ়িম, তেওঁৰ যিখিনি দৃষ্টিত অসমৰ কলা জাগৰণৰ, অসমৰ শিল্পৰ ক্ষেত্ৰত আৰু কিমান কি হ'ব লাগে সেইখিনি যাতে গোটেইখিনি তেওঁৰ লিখনিৰ ওপৰত প্ৰকাশ পায়, তেখেতৰ কিতাপ গৈ যাতে এডুকেশ্যন ডিপাৰ্টমেণ্টত
এটা কারিকুলামৰ ভিতৰতো সোমাব পাৰে। শিল্পকলা তেওঁ লিখা কিতাপ যদি এডুকেশ্যন ডিপাৰ্টমেণ্টত কাৰিকুলামত সোমাব পাৰে, ছাত্ৰ ছাত্ৰীসকলে যদি পঢ়িব পায়, তেতিয়াহ'লে মই ভাবোঁ তেওঁৰ জীৱন এটা ডাঙৰ সাৰ্থক হ'ব। আৰু সেইটোৱে তেওঁ নিজে কৰিব নোৱাৰিলেও আমাৰ শিল্পীসকলৰ কিছু দায়িত্ব আছে, আমাৰ চৰকাৰৰ কিছু দায়িত্ব আছে তেওঁৰ লিখনিক যাতে চৰকাৰে সেইখিনি আমাৰ শিক্ষা বিভাগৰ দ্বাৰা এটা কাৰিকুলামত এটা প্ৰকাশ কৰি পেলাই ল'ৰা ছোৱালীক যাতে তেওঁলোকে দিব পৰা যায়। আমি তেখেতক শ্ৰদ্ধা জনাইছোঁ আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ, আৰু ভৱিষ্যতে যাতে তেখেতৰ পৰা আমি আৰু ছবি চাব পাওঁ, আৰু আমি তেওঁৰ পৰা আৰু আৰ্টিকল আমি পঢ়িব পাৰোঁ, আৰু সেইবোৰে যাতে অসমত এটা কলা জাগৰণৰ এটা সৃষ্টি কৰিব পাৰে তাৰ আশাৰে। প্ৰায় তিনিটা দশকমানৰ আগৰ কথা, তাতকৈ কিছু বছৰ আগৰ হ'ব পাৰে, মই সঠিক মনত নাই, কিন্তু সেয়া আছিল মোৰ এক শৈশৱৰ দিন। সেয়া আছিল সাহিত্য সভাৰ এক গ্ৰন্থমেলাৰ আঙন, আৰু সেই আঙিনাত মই দৌৰি ঢাপৰি ফুৰি থাকোঁতে হঠাতে এখন কিতাপৰ বেটুপাতে মোক স্তব্ধ কৰি দিলে। মই আগুৱাই গৈ দেখিলোঁ সচৰাচৰ দেখি থকা কিতাপৰ দৰে সেই কিতাপখন নহয়, তাৰ বেটুপাতত এক বেলেগ ধৰণৰ চিত্ৰ আছে। পৰৱৰ্তী সময়ত ডাঙৰ সময় বুজি পালোঁ সেইখন আচলতে পাব্লো পিকাছোৰ গুয়েৰ্নিকাৰ এটা অংশ, আৰু কিতাপখনৰ নাম আছিল আধুনিক পাশ্চাত্য চিত্ৰশৈলী। সেই কিতাপখন কিনি আনিলোঁ পিতাককৈ। তাৰপিছত সেই কিতাপখনে মোৰ সেই শিশু মনক এনেধৰণে আচ্ছন্ন কৰি ৰাখিলে কিছুদিন যে মই বাৰে বাৰে পঢ়িলোঁ, কাৰণ মই বুজি পোৱা নাছিলোঁ কিছুমান শব্দ। কিন্তু তাত দেখা গৈছিল যে তাত পাশ্চাত্য চিত্ৰশৈলীৰ কেইবাটাও শিল্প আন্দোলনৰ বিষয়ে বিশদভাৱে আলোচনা কৰা হৈছে, আৰু পোনপ্ৰথমবাৰৰ বাবে মোৰ মনত, সেই শিশু মনত কেইটামান শব্দই একেবাৰে গুজনি পুতিলে, আৰু সেই শব্দবোৰ হ'ল মনচ্ছায়াবাদ, অধিবাস্তৱবাদ, অভিব্যক্তিবাদ ইত্যাদি। সেই তেতিয়াৰে পৰা এতিয়ালৈকে সেই শব্দবোৰে পুথিত হৈ মোক শিল্পকলাৰ পথেৰে আগুৱাই যোৱাত সহায় কৰিলে। আৰু আজি যদি মই গল্প লেখনিৰ লগতে সামন্তৰালভাৱে এই দিশটোত আত্মোৎসৰ্গ কৰিছোঁ, তাৰ কিছু অৰিহণা বা ক্ৰেডিট হিচাপে মই এই বৰণ্য ব্যক্তিজনাৰ নাম ল'বই লাগিব। তেখেতৰ নাম হৈছে ডক্টৰ পুষ্প গগৈ। আমি পুষ্প গগৈৰ কথা সকলোৱে জানো, বিভিন্ন দিশত তেখেতৰ প্ৰভূত অৰিহণা আছে, বিশেষকৈ টাই সংস্কৃতিৰ অৰিহণাৰ ক্ষেত্ৰত তেখেতৰ নাম ল'বই লাগিব, অনস্বীকাৰ্য আৰু এইটো ক'বলৈ নাই। কিন্তু আন এটা দিশ যিটো সমগ্ৰ অসমৰ বাবে, অসমৰ সংস্কৃতিৰ বাবে আৰু আধুনিকতাৰ পৰিবাহিতাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ, সেইটো হৈছে ডক্টৰ পুষ্প গগৈদেৱৰ পাশ্চাত্যৰ যিটো আধুনিক কলাশৈলী, সেইটোৰ পৰিচয় কৰি দিয়াটো জনমানসৰ মাজত। তেখেতৰ প্ৰসংগ শিল্পকলা, আকৌ অসমৰ শিল্পকলাৰ ওপৰত গ্ৰন্থ সম্পাদনা কৰিছে। কিন্তু মই ভাবোঁ এই দুখন কিতাপৰ বাবে তেওঁ আমাৰ যিটো অসমীয়া সাংস্কৃতিক জনজীৱনৰ এক অত্যন্ত পুৰুষীয়া ব্যক্তি হিচাপে সদায় পৰিগণিত হৈ থাকিব। কাৰণ এটা কথা ঠিক, অসমৰ যিটো সাংস্কৃতি তাত নৃত্য, সংগীত, অন্যান্য সকলো সাহিত্য কেন্দ্ৰিকটো হৈ সকলো দিশত যথেষ্ট প্ৰভূত চৰ্চা চলি থাকে, কিন্তু শিল্পকলা, আধুনিক শিল্পকলাৰ ক্ষেত্ৰত যেন কিছু প্ৰান্তীয়, বহুতো লোকে এই বিষয়ে বিশেষ নাজানে কিনো আধুনিক কলা। গতিকে সেই পটভূমিত চাবলৈ গ'লে যি নিৰ্দিষ্ট সংখ্যক লোকে, নীলমণি ফুকনদেৱৰ কথাই ক'ব পাৰি বা অন্যান্য নিৰ্দিষ্ট সংখ্যক লোকে এই ক্ষেত্ৰত অৰিহণা যোগাইছে, সেইসকলৰ ভিতৰত কিন্তু ডক্টৰ পুষ্প গগৈ অগ্ৰগণ্য। আৰু সেইবাবেই ব্যক্তিগতভাৱেও আৰু সামূহিকভাৱেও সমূহ অসমৰ জনগণৰ হৈ মই তেখেতক ধন্যবাদ জনাইছোঁ। ধন্যবাদ এটা সৰু শব্দ, কৃতজ্ঞতা জনাইছোঁ, কাৰণ এটা কথা অনুভৱ কৰিলোঁ, এজনৰ এটা নিষ্ঠাপূৰ্ণ লেখনিয়ে কিন্তু ক'ৰবাত কাৰোবাক প্ৰেৰণা যোগাব পাৰে, আৰু সেই এজনেও কিন্তু এটা বিশেষ দিশত আগুৱাই যাব পাৰে। তেখেতৰ সুদীৰ্ঘ জীৱন কামনা কৰিছোঁ।
গগৈ দাই ধেমাজি নিচিনা ঠাইত থাকি বহুখিনি ছবি আঁকি থৈ গৈছে। আৰু মই ভাবোঁ গগৈ দাৰ নহ'লে ধেমাজি আচলতে কলা সংস্কৃতিৰ ক্ষেত্ৰত বহুত পিছপৰি গ'লহেঁতেন। আৰু সেইকাৰণেই পুষ্প গগৈ বুলি ক'লে সাধাৰণতে ধেমাজিক বুজায় আৰু ধেমাজি বুলি ক'লে গগৈ দাক বুজি পায়। তেখেতে অকল চিত্ৰশিল্পীয়ে নহয়, তেখেত টাই ভাষাৰ এজন বিদগ্ধ পণ্ডিত। গোটেই আজীৱন তেখেতে এই চিত্ৰ আৰু লিখনিৰ মাজত টাই ভাষাৰ ওপৰত চৰ্চা কৰি গৈছে। আৰু তেখেতৰ আৰু এটা কথা, ডাঙৰ কথা হ'ল যে তেখেতৰ ছবিসমূহ সংৰক্ষণ কৰিব পাৰিলে আমি সাধাৰণতে বেছি ভাল পালোঁহেঁতেন। তেখেতৰ ছবিবিলাকৰ এখন পাৰ্মানেণ্ট গেলাৰী এটা কৰি বিজ্ঞানসন্মতভাৱে সংৰক্ষণ কৰিব পাৰিলে আমাৰ অসমৰ ৰাইজসকল সকলো উপকৃত হ'ব। আৰু মই সাধাৰণতে গগৈদাক পালে কেতিয়াবা কথা পাতিলে এনেকুৱা লাগে যেন মই এজন তেওঁৰ পৰিয়ালৰে এজন সদস্য নেকি, এনেকুৱা এটা ভাৱ হয়। বহুত ধৰণৰ কথা পাতোঁ। আৰু গুৱাহাটীৰ তেখেতে যেতিয়া আহে আমি কেতিয়াবা লগ কৰোঁ, কেতিয়াবা লগ কৰিব পাওঁ, কেতিয়াবা নাপাওঁ। কিন্তু তেখেতৰ যিখিনি ছবিৰ কথা বা তেখেতৰ যিবিলাক ভাৱ ভাষাৰ কথা, তেখেতে যিবিলাক পুথি প্ৰকাশ কৰিছে সেইবিলাকে আমাক আৰু নতুন প্ৰজন্মক বহুতখিনি অৰিহণা দি গৈছে। গতিকে এই ভাল পদক্ষেপক আমি সকলোৱে আদৰণি জনাইছোঁ আৰু শুভকামনা জনাইছোঁ। গগৈদেৱে নিভাজ প্ৰকৃতিৰ বৰ্ণিল নিষ্কলুষ প্ৰতিচ্ছবি দাঙি ধৰাৰ বাবে প্ৰাথমিক ৰঙক প্ৰত্যক্ষভাৱে ব্যৱহাৰ কৰা দেখা যায়। টাৱাঙৰ বৰ্ণিল প্ৰকৃতিয়ে গগৈদেৱক বহুলভাৱে প্ৰভাৱিত কৰিছে। টাৱাং অঞ্চলত বহুদিন ধৰি চুকে কোণে কেইবাবাৰো তেখেতে ভ্ৰমণ কৰিছে। গগৈদেৱৰ চিত্ৰত বহুধা বিষয়, বহুধা ধাৰণাৰ সন্নিৱিষ্ট হোৱা আমি দেখিবলৈ পাওঁ। তাৰ বাবে তেওঁৰ সৃষ্টিত সাধাৰণতে নিৰ্দিষ্ট ধাৰা, ৰীতি বা ষ্টাইল দেখা নাযায় যদিও ছবিসমূহত তেওঁৰ ব্যক্তিত্বৰ প্ৰতিফলন ঘটিছে। বহুজনে গগৈৰ ছবিত ব্যাকৰণ নাই বুলিও অভিহিত কৰে, কিন্তু সৃষ্টিৰ সময়ত বিশুদ্ধ ব্যাকৰণৰ চিন্তা কৰিলে সৃষ্টিত স্বতঃস্ফূৰ্ততা ব্যাহত হয়। গগৈদেৱ হ'ল এগৰাকী স্বশিক্ষিত চিত্ৰশিল্পী। ডক্টৰ পুষ্প গগৈয়ে চিত্ৰশিল্পৰ নীৰৱ সাধনাৰ সমান্তৰালভাৱে ইতিহাস আৰু টাই ভাষাৰ অধ্যয়ন, চিত্ৰশিল্পৰ লেখনি নিয়মীয়াকৈ চৰ্চা কৰি আহিছে। এনে ক্ষেত্ৰত তেখেতৰ সৃষ্টিত এক নিৰ্দিষ্ট ধাৰাবাহিকতা ৰক্ষা কৰাটো নিশ্চয় কঠিন। তথাপি গগৈদেৱে নিৰৱচ্ছিন্নভাৱে প্ৰায় 50 বছৰৰো ওপৰ কাল একেধাৰে চিত্ৰ সৃষ্টি কৰি আহিছে। প্ৰায় 1000ৰো অধিক চিত্ৰ সৃষ্টি কৰা ডক্টৰ পুষ্প গগৈদেৱে শিল্পকলাৰ বিষয়ে বহুতো প্ৰবন্ধ লিখাৰ উপৰিও আধুনিক পাশ্চাত্য চিত্ৰশৈলী, প্ৰসংগ শিল্পকলা, অসমৰ আধুনিক শিল্পকলা এক অৱলোকন, তদুপৰি শোভা ব্ৰহ্ম, ভিনচেন ভান গগ, ক্লড মনে, এম এফ হুছেইন, পল গগা আদিকে ধৰি কেইবাখনো চিত্ৰকলা সম্পৰ্কীয় পুথি ৰচনা কৰিছে। 1981 চনতেই সাহিত্য সভাই প্ৰকাশ কৰা গগৈৰ আধুনিক পাশ্চাত্য চিত্ৰশৈলী গ্ৰন্থখন অসমৰ শিল্পকলা জগতৰ এখন উল্লেখনীয় গ্ৰন্থ। সদ্যহতে গগৈদেৱৰ আধুনিক শিল্পকলাৰ প্ৰজ্ঞা আৰু দৰ্শন পশ্চিমৰ পৰা পূবলৈ নামৰ এখন বৃহৎ কলেবৰৰ পুথি প্ৰকাশৰ পথত আগবাঢ়িছে। শিল্পকলাৰ উপৰিও বুৰঞ্জী, সাহিত্য, সংস্কৃতি আৰু বিজ্ঞানৰ বহুকেইখন পুথিৰ ৰচক ডক্টৰ পুষ্প গগৈদেৱে দৰবাৰী ৰাগৰ মূৰ্চনা নামৰ এখন নাটকৰ সংকলন কৰাৰ লগতে তেখেতৰ ৰচিত 3খন উপন্যাস হৈছে মনালিচা, চাউলুং চুকাফা আৰু শেষ 5 দিন। ডক্টৰ পুষ্প গগৈদেৱে নাট্যশিল্পৰ লগতো ওতঃপ্ৰোতভাৱে জড়িত। এসময়ত তেওঁ নাট পৰিচালনা কৰাৰ লগতে অভিনয়ো কৰিছিল। ডক্টৰ পুষ্প গগৈ অসমৰ এজন প্ৰথিতযশা চিত্ৰশিল্পী আৰু ধেমাজিৰ দৰে এখন পিছপৰা ঠাই তেওঁ ইমান বছৰে চিত্ৰকলা চৰ্চা কৰি আহিছে। তেখেত আমাৰ সকলোৰে এজন নমস্য ব্যক্তি। 70ৰ দশকৰ শেষৰ ফালে মই লখিমপুৰত, তেতিয়া মই স্কুলীয়া ছাত্ৰ, আৰু লখিমপুৰত প্ৰতিষ্ঠা কৰা
শ্ৰদ্ধেয় চন্দ্ৰকমল গগৈ ছাৰৰ কলা নিকেতনত মই ছাত্ৰ হিচাপে যোগদান কৰোঁ। আৰু সেই সময়তে ছাৰে প্ৰতি বছৰে এখন চিত্ৰ প্ৰদৰ্শনী আৰু লগতে এখন আলোচনা চক্ৰও ছাৰে তাত আয়োজিত কৰিছিল, আৰু তাতে আমি লগ পাইছিলোঁ আমাৰ শ্ৰদ্ধেয় এই চিত্ৰশিল্পীগৰাকীক পুষ্প গগৈ ছাৰ। প্ৰতি বছৰে আমাৰ চন্দ্ৰকমল গগৈ ছাৰৰ এই অনুষ্ঠানলৈ আহিছিল আৰু শিল্প সম্পৰ্কে এক তাত্ত্বিক ভাষণ তেখেতে দাঙি ধৰিছিল। আমি সৰু বয়সত হয়তো আমি গোটেইখিনি শিল্পকলাৰ কথা আমি বুজি পোৱা নাছিলোঁ, যদিও তেখেতৰ কিছুমান কথাই আমাক বহুত অনুপ্ৰাণিত কৰিছিল আৰু হয়তো সেইকাৰণে আমি আজি আহি এই চিত্ৰকলা ক্ষেত্ৰখনত আমি উপনীত হ'ব পাৰিছোঁ। আৰু সেই প্ৰেৰণা ছাৰৰ কথা বতৰা আমাক বহুত উৎসাহিত কৰিছিল। 80ৰ দশকত আমি যেতিয়া চিত্ৰ ভাস্কৰ্যৰ প্ৰতি আকৃষ্ট হৈছিলোঁ, সেই সময়ত মোৰ জীৱনৰ কলাশিল্পৰ প্ৰথমখন কিতাপ পঢ়িবলৈ পাইছিলোঁ। সেইখন কিতাপৰ ৰচক আছিলে মাননীয় পুষ্প গগৈদেৱ। সেই কিতাপখন অসম সাহিত্য সভাৰ দ্বাৰা প্ৰকাশিত হৈছিলে আৰু সেই কিতাপখনৰ মাজেদিয়ে মই মোৰ জীৱনত কলাশিল্পৰ প্ৰতি অনুপ্ৰাণিত হৈছিলোঁ আৰু সাহস পাইছিলোঁ চিত্ৰ ভাস্কৰ্য কলাৰ লগত জীৱনটো নিয়োজিত কৰিবলৈ। পুষ্পদা স্বভাৱসুলভভাৱে এজন সহজ সৰল আৰু অতি জ্ঞানী এজন ব্যক্তি। এবাৰ সৌভাগ্য হৈছিল তেখেতৰ ঘৰত, ধেমাজিৰ ঘৰত লগ পোৱাৰ। তেখেতৰ ঘৰত যেতিয়া মই গৈছিলোঁ, সেই সময়ত দেখিছিলোঁ তেখেতৰ দুটাকৈ কোঠা নানা কিতাপ আৰু গ্ৰন্থৰে, পেইণ্টিঙেৰে ভৰপূৰ হৈ আছিলে। মই আচৰিত হৈছিলোঁ, এজন প্ৰচাৰ বিমুখ এজন শিল্পী যিয়ে অহৰহ এই চিত্ৰকলাশিল্পৰ প্ৰতি নানান গ্ৰন্থ আজিও তেখেতে লিখি থকা বুলি মই অৱগত হৈছোঁ। ইয়াৰ লগতে তেখেতে টাই ভাষাৰ ওপৰতো গৱেষণা কৰি থকা আমি সকলোৱে জানো। মই পুনৰবাৰ আমাৰ শ্ৰদ্ধাৰ শিল্পী পুষ্প গগৈ দেৱলৈ মোৰ আন্তৰিক শুভকামনা আৰু অভিনন্দন জনালোঁ। আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ। দৃষ্টিবেদ শিল্পকলাৰ ক্ষেত্ৰখনত অসমত আচলতে বৌদ্ধিক চিন্তা চৰ্চা কৰা মানুহৰ সংখ্যা অতি কম, আজিৰ তাৰিখতো কম। সৰ্বশ্ৰী নীলমণি ফুকন, যুগল দাস এনেকৈ যিসকলে খুব কম পৰিমাণে চৰ্চা কৰিছে সেইসকলৰ মাজত এজন আমি ইয়াতে শ্ৰদ্ধা কৰা লোক ডক্টৰ পুষ্প গগৈ। তেখেতৰ লেখাৰ যোগেদি আচলতে আধুনিক চিত্ৰশিল্পৰ জগতখনৰ লগত ব্যক্তিগতভাৱে আমাৰ পৰিচয় হৈছিল। আটাইতকৈ ডাঙৰ কথা, তেখেত নিজেও এজন শিল্পী, অতিশয় স্পষ্টবাদী, নিৰ্ভীক আৰু জ্ঞানৰ ভৰত দুঃ খাই থকা এক ব্যক্তিত্ব ডক্টৰ পুষ্প গগৈদেৱ। তেখেতৰ দৰে এজন অসমীয়া শিল্পী চিন্তাবিদ আমাৰ অগ্ৰজ হিচাপে লাভ কৰি আমি নিশ্চিতভাৱে আনন্দিত। তেখেতৰ সৃষ্টিশীল আৰু অনুজসকলৰ প্ৰতি পথিকৃতৰ ভূমিকা পালন কৰা যিটো গুণ, সেই গুণখিনি আমাক মুগ্ধ কৰি আহিছে। তেখেতৰ সুস্বাস্থ্য আৰু সুদীৰ্ঘ কৰ্মময় জীৱন কামনা কৰোঁ। শিল্পী ডক্টৰ পুষ্প গগৈ ছাৰৰ অৰিহণা অসমৰ শিল্পকলা জগতত খুবেই গুৰুত্বপূৰ্ণ, কাৰণ আমি প্ৰথমতে বেছি কথা নক'লেও আমি যেতিয়া স্কুল গভৰ্ণমেণ্ট আৰ্ট কলেজত পঢ়োঁ, আমি 93-94 এই সময়খিনিৰ কথাই যদি কওঁ, তেতিয়া আমি দেখিছিলোঁ প্ৰত্যেকৰে হাতে হাতে ছাৰৰ লিখা কিতাপ, যিখিনি আমি ইউৰোপীয়ান চিত্ৰকলাৰ বিষয়ে আমি মানে পাশ্চাত্যৰ ৱেষ্টাৰ্ণ শিল্পীখিনিৰ বিষয়ে আমি গম পাইছিলোঁ, মনচয়া বা দাদাইজিম, এই গোটেইবিলাক চুৰিয়েলিজিম, সেই গোটেইবিলাক অসমীয়া ভাষাত তেওঁ লিখি দিব পাৰিছিলে আৰু অসম প্ৰকাশন পৰিষদে কিতাপখন প্ৰকাশ কৰি উলিয়াইছিলে। অকল সেয়াই নহয়, ছাৰে নিয়মিতভাৱে প্ৰদৰ্শনী অনুষ্ঠিত কৰিছিল ষ্টেট আৰ্ট গেলেৰী। আমি 2010ত ছাৰক পাইছিলোঁ, তাতে আমি বিভিন্ন কথা পাতিছিলোঁ আৰু তেওঁ আমাৰ লগত এনেকৈ কথা পাতিছিল যেন তেওঁ আমাৰে যেন একে বয়সৰ, তেওঁ কেতিয়াও নিজক ডাঙৰ বা আমাক সৰু এই ধৰণৰ মনোভাৱেৰে আমাৰ লগত কথা পতা নাছিলে। তেওঁ কৈছিলে এক্ৰেলিক তোমালোকে কৰা, এক্ৰেলিকটো মই অইলেই কৰোঁ দিয়া, এনেকুৱা ধৰণৰ। তাত আমি দেখিছিলোঁ আৰু আগতেও দেখিছোঁ তেখেতৰ শিল্পকলাৰ, তেওঁ বিভিন্ন ধৰণে তেওঁ কাম কৰিছে, ষ্টীল লাইফ, লেণ্ডস্কেপ,
কনচেপচুৱেল কাম বিভিন্ন ধৰণৰ দেখিছোঁ আৰু বিশেষকৈ মানে তৈল মাধ্যমত যিখিনি কাম কৰিছিলে তাত এক ৰঙৰ তেওঁৰ নিজস্ব এটা আছে ৰঙৰ এখন পেলেট আমি দেখা পাইছোঁ আৰু যিখিনি তেওঁৰ গৱেষণামূলক কাম সেই প্ৰত্যেকেই মিলি তেওঁৰ আচলতে বিৰল ব্যক্তিত্বই অধিকাৰী ছাৰ আৰু তেওঁৰ যিটো বিজ্ঞানসন্মত এটা দিশ এটা আছে প্ৰত্যেকটো বস্তু চোৱা বা বুজি পোৱা বা সমসাময়িক ঘটনাবিলাকতো তেখেতে কিন্তু মনে মনে থকা নাই আমি কোনোবা এটা বিষয়ত যদি আমি এইটো চাইডে আমি আগভাগ লৈছোঁ তেওঁ কিন্তু খবৰ ৰাখিছে আমি মন কৰিছোঁ গতিকে এই বিষয় গোটেই কথাবিলাক যেতিয়া আমি চাওঁ আমাৰ ভাল লাগে আৰু আমি ভাবোঁ যে আমাৰ ওপৰত এখন হাত এখন আছে আৰু আমি বিচাৰোঁ তেওঁৰ সুস্বাস্থ্য কামনা কৰোঁ তেওঁৰ আমি নিশ্চিত তেওঁ যিখিনি কাম আৰু যিখিনি লিখা সেইখিনি সদায় অসমৰ শিল্পকলা জগতত এক স্থান অধিকাৰ কৰি থাকিবই কিন্তু এটা কথা নিশ্চয় মন কৰোঁ যি কিমানখিনি তেওঁৰ বিষয়ে বা তেওঁ লিখা তেওঁৰ কামৰ প্ৰতি যিখিনি যিধৰণে সমালোচনা হোৱা কথা হ'ব লাগিছিল বা আলোচনা হ'ব লাগিছিল সেইধৰণে কিন্তু হোৱা নাই বহুতেই আজিৰ প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে যদি তেখেতৰ কথা জানিব খোজে আমি ফেচবুকতেই কওঁ বা এনেকুৱা আমি পৃষ্ঠা এটাও আমি কৰিব পাৰোঁ য'ত তেওঁৰ চিত্ৰশিল্প কৰ্মসমূহ আমি ৰাখিব পাৰোঁ কাৰণ এনেকুৱা মাধ্যমবিলাক আজিকালি সকলোৱে খুব জনপ্ৰিয় মাধ্যম গতিকে আৰু এতিয়া যিটো হুমেনে মানে আগবাঢ়ি আহিছে তথ্যচিত্ৰ এখন নিৰ্মাণ কৰাৰ বাবে এইটো এই অভাৱটো পূৰণ কৰিব ডক্টৰ পুষ্প গগৈক মই 1990 চনৰ প্ৰায় চিনি জানো তেখেতক কাৰণ 1990 চনত মই কেনেকৈ জানিছিলোঁ যেতিয়া মই আৰ্ট কলেজৰ ছাত্ৰ আছিলোঁ তেখেতৰ পাশ্চাত্য চিত্ৰশৈলীখন আমি পঢ়িবলৈ পাইছিলোঁ আৰু সেইখন এখন অসমৰ কাৰণে খুব ভাল কিতাপ আছিলে কাৰণ সেই কিতাপখন লিখাটো ইমান সহজ নাছিলে কাৰণ অসমৰ শিল্পকলা জগতত সেই গ্ৰন্থখনে বহুত অৱদান আগবঢ়াইছিলে তাৰপিছত মই তেখেতক যোৰহাট ফাইন আৰ্ট ছ'চাইটিত পাইছিলোঁ তেখেতে এটা সেইটো খুব সম্ভৱ 2000 চনৰ আশে পাশে হ'ব তেতিয়া তেখেতে লোককলাৰ ওপৰত অসমৰ লোককলাৰ অতীত আৰু ভৱিষ্যত বুলি এটা বক্তৃতা দিবলৈ আহিছিলে আৰু তেতিয়া সেই তেখেতে সেই বক্তৃতাটো তাই আহোমৰ যিটো লোককলা ঐতিহ্যৰ ওপৰত দিছিলে আৰু তেখেতৰ যিখিনি অৱদান সেই অৱদানখিনি অসমৰ কাৰণে চিৰস্মৰণীয় হৈ ৰ'ব তেখেতে যিহেতু শিল্পকলা জগতখনত বহু ধৰণৰ কাম কৰি আছে বিশেষকৈ বিদ্যায়তনিক দিশত কাৰণ তেওঁ পাশ্চাত্য চিত্ৰশৈলীৰ পৰা ধৰি বহুত প্ৰবন্ধ পাতি লিখিছে আৰু এইটো কাৰণে এটা উল্লেখযোগ্য কথা যে ধেমাজি নিচিনা এখন জেগাত পৰা শিল্প চৰ্চা কৰি থকাটো বৰ দুৰূহ কাম কিন্তু এই যে মৰাণ ধেমাজি যোৰহাট লখিমপুৰ এইফালৰ এনেকুৱা অঞ্চলৰ পৰা যে চিত্ৰকলাৰ চৰ্চা আৰু চিত্ৰকলাক আগুৱাই লৈ যোৱাটো এটা অতি মহান কাম বুলি ভাবোঁ কাৰণ এইবিলাক চৰ্চাই অসমত এটা পৰিৱেশ গঢ়ি তোলাত যথেষ্ট অৱদান আগবঢ়াইছে আৰু বিশেষকৈ শিল্পকলা যিটো বিদ্যায়তনিক দিশ আৰু শিল্পকলা চিন্তা চৰ্চা শিল্পকলাৰ ওপৰত চিন্তা চৰ্চা কৰি আছে আৰু শিল্পকলা তেখেতে সৰু জেগাটোৰ পৰা নিজেই আগুৱাই লৈ গৈছে সেইফালৰ পৰা তেখেতে অসমে বহু লোৱা যোৱাৰ উপৰিও ভৱিষ্যতে অসমত তাতে শিল্পকলা পথাৰখনত তেখেতৰ অৱদান বহুত দিব পাৰিব আৰু শিল্পকলাৰ লগত জড়িত থকা বিশেষকৈ শিল্পীসকলে তেখেতৰ পৰা বহুত আশা কৰে আৰু ময়ো তেখেতৰ দীৰ্ঘায়ুস কামনা কৰিছোঁ অসমৰ শিল্প সংস্কৃতিৰ ক্ষেত্ৰখনত ডক্টৰ পুষ্প গগৈ এটা উল্লেখযোগ্য আৰু গুৰুত্বপূৰ্ণ নাম আমি সৰুৰে পৰাই এজন চিত্ৰশিল্পী হিচাপে তেওঁৰ নাম শুনি আহিছোঁ পিছলৈ তেওঁক লগ পোৱাৰ সৌভাগ্য হোৱাৰ লগতে তেওঁক ওচৰৰ পৰা পোৱাৰ বুজি পোৱাৰ সুবিধাও লাভ কৰিছিলোঁ তেখেতৰ লগত হোৱা যিবিলাক বাৰ্তালাপ সেই বাৰ্তালাপৰ যোগেদি তেখেতে আমাৰ দৰে উঠি অহা মানুহবিলাকক শিল্প সাহিত্যৰ ক্ষেত্ৰখনত কাম কৰিব বিচৰা মানুহবিলাকক যথেষ্ট অনুপ্ৰাণিত কৰিছিল বা এতিয়াও অনুপ্ৰাণিত কৰি আছে তেওঁ কেৱল এজন চিত্ৰশিল্পীয়ে নহয় তেওঁ এজন সু লেখকো তাই সংস্কৃতি তাই ইতিহাস সম্পৰ্কীয় তেওঁৰ যিখিনি কাম শিল্পকলাৰ ইতিহাস
শিল্পকলাৰ ধাৰণা, শিল্পকলাৰ যি বাদ মতবাদ আছে, সেইবিলাকৰ তেওঁৰ যি জ্ঞানৰ গভীৰতা, তেওঁক লগ পালে, তেওঁক কথা পাতিলে সেই গভীৰতা অনুভৱ কৰিব পাৰি। মই জনাত 1981 চনত অসম সাহিত্য সভাই প্ৰকাশ কৰা আধুনিক পাশ্চাত্য চিত্ৰশৈলী নামৰ গ্ৰন্থখনেই অসমীয়া ভাষাত আধুনিক শিল্পকলাৰ প্ৰথম আলোচনা গ্ৰন্থ। অৱশ্যে 60ৰ দশকৰ পৰা ডক্টৰ নিৰুত কুমাৰ বৰুৱাদেৱে শিল্পকলা সম্পৰ্কে বা ছবিৰ সম্পৰ্কে বিভিন্ন কাকত আলোচনীত লিখা মেলা কৰি আহিছে, কিন্তু কিতাপ আকাৰে প্ৰকাশ পোৱা ডক্টৰ পুষ্প গগৈৰ আধুনিক পাশ্চাত্য চিত্ৰশৈলী কিতাপখনেই হয়তো প্ৰথম অসমীয়া আধুনিক চিত্ৰকলা সম্পৰ্কীয় গ্ৰন্থ। আধুনিক শিল্পকলাৰ ইতিহাস, ইয়াৰ বাদ মতবাদ, বোধ ধাৰণা ইত্যাদিৰ ক্ষেত্ৰত যি সময়ত আমাৰ জ্ঞান তেনেই পুতৌজনক আছিল, অসমত যেতিয়া তেনেধৰণৰ কিতাপ পোৱা নগৈছিল বা অসমীয়া ভাষাত লিখা নহৈছিল, সেই সময়ত সেই গ্ৰন্থখনে মোৰ দৰে অনেকক হয়তো এটা পথ নিৰ্দেশনা দিবলৈ সক্ষম হৈছিল। তাৰ পৰৱৰ্তী পৰ্যায়তো ডক্টৰ পুষ্প গগৈদেৱে শিল্পকলাৰ বিভিন্ন বিষয়ক সাঙুৰি কেইবাখনো গুৰুত্বপূৰ্ণ গ্ৰন্থ নিজে প্ৰণয়ন কৰিছে আৰু সম্পাদনাও কৰিছে। এই গ্ৰন্থকেইখন অসমীয়া শিল্প সাহিত্য, শিল্প সম্পৰ্কীয় অসমীয়া সাহিত্যলৈ এক গুৰুত্বপূৰ্ণ অৱদান বুলি মই বিবেচনা কৰোঁ। ব্যক্তি হিচাপেও এজন ভাল লগা মানুহ, তেওঁ খুব সহজ সৰল আৰু এক শিশুসুলভ মনৰ অধিকাৰী। সাধাৰণ পোচাক পৰিচ্ছদ, চলন ফুৰণ, আচাৰ ব্যৱহাৰ এইবিলাকত এজন অতি সাধাৰণ মানুহৰ লক্ষণ ফুটি উঠা দেখা যায়, যিখিনি দেখিলে তেওঁৰ মাজত যে এজন পাণ্ডিত্যপূৰ্ণ ব্যক্তি লুকাই আছে সেই কথা ধাৰণা কৰিব নোৱাৰি। অতি দুখৰ কথা যে ডক্টৰ পুষ্প গগৈয়ে অসমীয়া শিল্প সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত যিখিনি কাম কৰি আছে সেইখিনিৰ সুস্বীকৃতি তেওঁ লাভ কৰিছে বুলি ক'ব নোৱাৰি। আশা কৰোঁ অতি সোনকালে তেওঁ সেই স্বীকৃতি লাভ কৰিব। তেখেতসকলে কি এনেকুৱা এগৰাকী ব্যক্তি আছিল যে নেকি তেখেতক দেখিলে গম পায় যে তেখেতৰ এক বিৰল ব্যক্তিত্বৰ অধিকাৰী ব্যক্তি আছিল। তেখেতে অসমৰ যি স্থাপত্যকলা, চিত্ৰকলা এইবিলাকৰ ওপৰত তেখেতে যথেষ্ট অধ্যয়ন কৰিছিলে, যথেষ্ট তেখেতে নিজেও আঁকিছিলে, নিজৰ তেখেতে বিভিন্ন ধৰণৰ ছবি আঁকিছিলে আৰু অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন জেগাত তেখেতৰ ছবি প্ৰদৰ্শিত হৈছিলে। ডাঙৰ কথা হ'ল কি তেখেতে আমাৰ শিল্পকলাৰ জগতখনক তেখেতৰ যথেষ্ট অৰিহণা আছে। তেখেতৰ দুখন মূল্যৱান গ্ৰন্থ তেখেতৰ আমাৰ শিল্পকলা জগতৰ সমাজখনৰ কাৰণে তেখেতে দুখন গ্ৰন্থ আমাক তেখেতে আমাক দিছে। এখন গ্ৰন্থটো মই তেখেতৰ খুবেই মানে মই আলোড়িত হৈছোঁ তেখেতৰ এখন গ্ৰন্থ, সেইখন হ'ল যে আধুনিক পাশ্চাত্য শিল্পী বুলি কয় শিল্প বুলি এখন তেখেতৰ গ্ৰন্থপুথি আছে, যিখন গ্ৰন্থপুথিত তেখেতে ইমান সুন্দৰভাৱে অসম তথা ভাৰতবৰ্ষৰ পৃথিৱীৰ আধুনিক কলাটোক ইমান সুন্দৰভাৱে তেখেতে উপস্থাপন কৰিছে। আমাৰ খুব কম সংখ্যকহে আধুনিক কলাৰ ওপৰত আমাৰ অসমীয়া শিল্পী হওক বা অসমৰ সমালোচকসকলে হওক তেনেকুৱা ধৰণৰ আজিলৈকে এখন বা তেনেকুৱা গ্ৰন্থ তেখেতৰ দৰে লিখি উলিয়াব পৰা নাই। গতিকে সেইফালৰ পৰা মই আমাৰ বিশেষকৈ অসম চাৰুক আৰু কলা পৰিষদৰ পৰম্পৰা হওক বা সমূহ অসমৰ শিল্পকলাৰ জগতৰ সমূহ শিল্পীসকলৰ ফালৰ পৰাই মই তেখেতক একচুৱেলি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেখেতৰ সাহিত্য জগতত বহুকেইখন অমূল্য গ্ৰন্থ তেখেতে লিখি উলিয়াইছে। পুষ্প গগৈ ছাৰৰ এটা বিশেষ গুণ আছিল যে তেখেতৰ সাংঘাতিক ব্যক্তিত্ব আছিল, যিয়ে এবাৰ ছাৰক লগ পায় তেখেতৰ ছবিখন কিন্তু মনত থাকি যায় যে তেখেতে সকলোৰে লগতে সমানভাৱে তেখেতে ব্যৱহাৰ কৰিব পাৰিছিল। গতিকে সাধাৰণ মানুহবিলাকৰ মাজতো তেখেতে ভিতৰলৈকে সোমাই গৈছিল। আৰু মই তেখেতক এটা কথাত বিশেষভাৱে মই তেখেতক মই ভাল পাওঁ যে ধেমাজিৰ দৰে জেগাত থাকি তেখেতেতো গুৱাহাটীতো থাকিব পাৰিলেহেঁতেন, গুৱাহাটীত থাকিও তেখেতে শিল্প চৰ্চা কৰিব পাৰিলেহেঁতেন, গুৱাহাটীত থাকিও তেখেতে সাহিত্য চৰ্চা কৰিব পাৰিলে, কিন্তু তেখেতে সেইটো নকৰিলে। নিজৰ জন্মস্থানত থাকি তাৰ পৰাই তেখেতে অসম তথা ভাৰতবৰ্ষৰ কাৰণে সাহিত্য তথা শিল্পকলাৰ জগতখনক তেখেতে যিখিনি অৰিহণা যোগাব পাৰিছে খুব কম সাহিত্যিক বা শিল্পীহে কিন্তু এইটো কৰিব পাৰে। গতিকে সেইফালৰ পৰা মই ছাৰক যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই আশা কৰিছোঁ যে অনাগত ভৱিষ্যতৰ দিনত
যে ছাৰৰ পৰা আমি আৰু বহুত কিবা কিবি আশা কৰিব পাৰোঁ বুলি আমি ভাবিছোঁ। নতুন নতুন সৃষ্টি ছাৰে আকৌ সৃষ্টি কৰক, নতুন সাহিত্যৰ ছাৰৰ আকৌ জন্ম দিয়ক, যাৰ ফলত হয়তো আৰু আমাৰ অসমবাসী ৰাইজে তেখেতৰ পৰা আৰু উৎসাহ উদ্দীপনা পাব। আমাৰ উঠি অহা নতুন প্ৰজন্ম ছাৰৰ ওপৰত অধ্যয়ন কৰাৰ কাৰণে যথেষ্ট স্কোপ আছে, যে ছাৰ এনেকুৱা এজন ব্যক্তি যিজন আমি অভিধান বুলি ক'ব পাৰোঁ। গতিকে আমাৰ নতুন প্ৰজন্মই তেখেতৰ পৰা শিকিব লাগে বহু কথা আছে, গতিকে তেখেতক লগ কৰিব লাগে। তেখেতৰ যিখিনি কৰ্মৰাজি, যিখিনি সাহিত্য, যিখিনি চিত্ৰ ভাস্কৰ্য, সেইবিলাকৰ ওপৰত এটা ৰিচাৰ্চ হ'ব লাগে, ল'ৰা ছোৱালীৰ তাৰ ওপৰত চালি জাৰি চাব লাগে, অধ্যয়ন কৰিব লাগে। আৰু তাৰ পৰা হয়তো বহুত সমল আমি হয়তো আমাৰ নতুন প্ৰজন্মই পাব পাৰোঁ। তেওঁ সহধনী হিচাপে মই নিজেই গৌৰৱান্বিত, কাৰণ তেওঁ ৰাইজৰে কাম কৰি ফুৰে। প্ৰথম যিকোনো কামেই হওক, আৰ্টৰে হওক, নাটকৰে হওক, বা অন্য সামাজিক সংগঠনতেই হওক, বা তাৰ সাহিত্যৰ পৰাই হওক, সকলো দিশতে তেওঁ মানে ঘৰৰ পৰা যেতিয়া ওলাই যায় তেতিয়া মই ঘৰৰ সকলো ছোৱালীকেইজনী, সৰু ছোৱালীকেইজনী সৰু হৈ থাকোঁতেই তেতিয়াই মই চম্ভালোঁ। বেছি সৰু হৈ থকা অৱস্থাত মই ইয়াত অকলে নাথাকি বকলগাঁও ঘৰটোলৈকে গুচি যাওঁ। ছবি অঁকাৰ ক্ষেত্ৰত প্ৰথম অৱস্থাত মোৰ ছবি অঁকাৰ একো ধাৰণাই নাছিল, কিন্তু বিয়াৰ পাছত যেতিয়া মই এখেতৰ লগত এখেতৰ কৰ্মস্থলী টুৰাত যাওঁ তেতিয়া তাত তেওঁ ছবি আঁকে, মই ভাবোঁ কেনেকুৱা ছবি অঁকা। ছবিৰ প্ৰতি ধাৰণাবোৰ আছিল যদিও সিমান এটা মোৰ গভীৰ ধাৰণা নাছিল। তেতিয়া তেওঁ ছবি আঁকে, ইমান আপ্লুত হৈ ছবি আঁকে, ইমান হেৰি কৰে যে ছবি আঁকোতে মই কেতিয়াবা চাহ বা গাখীৰ খাবলৈ দিলে চাহৰ বা গাখীৰৰ কাপোৰটো ব্ৰাছ ওলাই একান্ত মানে তেওঁ ছবি আঁকিয়ে থাকে, আৰু প্ৰায় ছবি আঁকে আৰু মানে দেওবাৰ বন্ধ দিন পালে আৰু বৰ মানে আনন্দিত হৈ পৰে মই আজি দিনটো ছবি আঁকিম বুলি। মই একেবাৰে হাইস্কুলত পঢ়ি থকা সময়তে ছবি আঁকিবলৈ ধৰিছোঁ, মানে আলোচনীৰ বাতৰিবিলাকত যিবোৰ হেৰি পাওঁ, ছবি অঁকা দিশখিনি পাওঁ, বা ফিল্মফেয়াৰ, চিনে এডভান্স এইবিলাকত যি ফিল্ম হিৰো হিৰোইন সেইবিলাকৰ ছবিবোৰ আঁকি আঁকি কপি কৰি কৰি এনাটমি শিকিছিলোঁ সৰুকালত, আৰু ডাঙৰ ডাঙৰ মানুহবিলাকৰ বিশেষ বিশিষ্ট ব্যক্তিবিলাকৰ ছবি আঁকিছিলোঁ। সেই সময়ত আমি ধেমাজিৰ ৰং নাছিল, মাত্ৰ পেঞ্চিল ৰঙীন পেঞ্চিল আঁকিছিলোঁ। ইয়াৰ পিছত যেতিয়া ডিব্ৰুগড়লৈ গ'লোঁ, মই ডিব্ৰুগড় হঠাৎ গৈ পালোঁ 98 মানত, তেতিয়া ৰং কিনি আনিলোঁ, তেতিয়া ধেমাজি অৱস্থা কলীয়া পানী নিদিনা। তাৰপিছত যেতিয়া কলেজলৈ গ'লোঁ, শ্বিলঙত একেবাৰে চেনাই এডভান্স কলেজত পঢ়িলোঁগৈ, তাত গোটেই পৃথিৱীখন দেখি পালোঁ। তাত সুভাষ ব্ৰহ্ম, প্ৰসেনজিৎ দুৱৰা, আশুদেৱ এইবিলাকৰ পেইণ্টিং চেনে দেখি পালোঁ প্ৰদৰ্শনী, আৰু শ্বিলঙৰ অন্যান্য ডিষ্ট্ৰিক্ট লাইব্ৰেৰী, চেণ্ট্ৰেল লাইব্ৰেৰী এইবিলাক দেখি পাই মই চিত্ৰ সম্পৰ্কে কিতাপ পত্ৰ আৰু পুলিচ বজাৰৰ এই কিতাপবিলাক আলোচনী বঙালী বা অসমীয়া যিখিনি আলোচনী আছিলে বঙালী গোটেই আলোচনীবোৰ কিনি মই পঢ়ি এইবিলাক গম পালোঁ, আৰু কিতাপ কিনি ল'লোঁ। তেতিয়া মই যথেষ্ট মডাৰ্ণ আৰ্টৰ চিনেমা সম্পৰ্কে গম পালোঁ, চিনেমা যথেষ্ট সত্যজিৎ ৰয়, মৃণাল সেন এইবিলাকৰ ভাল ভাল চিনেমাবোৰ চাবলৈ তাত পালোঁ। তাৰপিছত মই পিছত দেখিলোঁ যে শ্বিলঙত বেছি থাকিব নোৱাৰি, গুৱাহাটীলৈ গুচি আহিলোঁ। গুৱাহাটী গৌতম কলেজত আহি গোটেইবিলাক অসমৰ যিমান বিখ্যাত আৰ্টিষ্ট পল্লৱ গগৈ, নীলবন বৰুৱা, সুভাষ ব্ৰহ্ম, আশুদেৱ এইবিলাক গোটেইবিলাক লগ পাই শিল্পকলা জগতত গুৱাহাটীত 5-6 বছৰৰ ভিতৰত গোটেইখিনি মই জড়িত হৈ পৰিলোঁ। আৰু অকল শিল্পকলা নহয়, সাহিত্যিকসকলৰ লগত যেনে নৱকান্ত বৰুৱা আৰু এনেকুৱা দুই এজন বিশেষ কবিসকলৰ লগত মোৰ লগ যোগ বিশেষকৈ নীলমণি ফুকনৰ লগত জড়িত হ'লোঁ, তেখেতৰ লগত চিনাকি হৈ বহুত উপকৃত হ'লোঁ। ইয়াৰ পিছত বিশ্ববিদ্যালয়ত থকা সময়তো মই ছবি অঁকা জগতত সম্পূৰ্ণ নিজকে নিমজ্জিত কৰিলোঁ। সেই সময়ত মই দুই এটা প্ৰবন্ধ লিখিবলৈ যত্ন কৰিছিলোঁ আৰ্টৰ ওপৰত। তাৰপিছত যেতিয়া ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিলোঁ, তেতিয়া মই যথেষ্ট আৰ্টৰ ওপৰত, আৰ্ট শিল্পকলাৰ ওপৰত প্ৰবন্ধ লিখিবলৈ ল'লোঁ। মোক এজন মানুহে সহায় কৰিছিলে, কমলোচন দাস, তেওঁ নীলাচলত সম্পাদক আছে, এছিষ্টেণ্ট সম্পাদক আছিল, তেখেতে মোক প্ৰবন্ধ পুথি লিখা ছবি অঁকাত বহুত সহায় কৰিছিলে। নীলাচলৰ ইলাষ্ট্ৰেশ্যনবিলাক মই কৰিছিলোঁ। এনেকৈ শিল্পকলা জগতত আৰু শিল্পকলা সাহিত্য জগতত মানুহবিলাকৰ লগত মই চাৰ্জনিক হৈ পৰিলোঁ। এইদৰে মই চিত্ৰকলাৰ মেইন কামখিনি কৰিলোঁ। ইয়াৰ পিছত যেতিয়া মই চাকৰি বাকৰি কৰিলোঁ, গাঁৱৰ পঢ়াটো মই গাৰু জনজীৱনৰ ওপৰত অধ্যয়ন কৰোঁতে চিত্ৰকলা সম্পৰ্কে বহুত বস্তু আহৰণ কৰিলোঁ। ইয়াৰ পিছত মই বিশেষকৈ এৰিক ফন ডাইনিকেনৰ কিতাপবোৰ পঢ়ি, মহাকাশৰ জীৱ এইবিলাকৰ কথা পঢ়ি
মানে অনুপ্ৰাণিত হৈ কিছু ছবি আঁকিলোঁ আৰু মই এই গাঁৱৰ পৰা থাকোঁতে মোৰ মনটো বিশেষত হেৰি কৰিলোঁ চুৰিয়েলিষ্টিক চিন্তাধাৰাটো গাৰু জনজীৱনৰ দৰ্শনৰ চিন্তাত মোৰ চুৰিয়েলিষ্টিক চিন্তাধাৰা সোমাই আহিল ইয়াৰ পিছৰ পৰা মই ধেমাজিলৈ যেতিয়া গুচি আহিলোঁ জনজীৱন ধেমাজি জনজীৱন জনজাতি কছাৰী মিচিং চুতীয়া আহোম এনেকুৱা জীৱনত তাৰ লগতে তাৰ অধ্যয়নত লগালগে গোটেই বিশ্ব টাইবিলাক মই ফুৰিবলৈ ধৰিলোঁ ব্ৰহ্মদেশ চীন থাইলেণ্ড এইবিলাকৰ গোটেই জনজাতীয় টাইবিলাকৰ জনজীৱনে ৰঙীন বৰ্ণীন জনজীৱনে মোক অলপ আৰ্টত একদম বেলেগকৈ প্ৰভাৱিত কৰিলে আৰু সেইকাৰণে মই ৰংবিলাক প্ৰাইমেৰী ৰংবিলাক যাবলৈ ধৰিলোঁ জনজাতীয় যিবোৰ কালাৰফুল কালাৰ এইবিলাক মই দিবলৈ আৰম্ভ কৰিলোঁ সৰুকালত মই ধেমাজিত সৰিয়হনি দেখিছিলোঁ বিস্তীৰ্ণ পথাৰ সৰিয়হনি গতিকে সৰিয়হ হালধীয়া আৰু পথাৰ পিছফালে বেকগ্ৰাউণ্ডটো মানে ব্লু এখন বেকগ্ৰাউণ্ডত থাকে গতিকে ব্লু বেকগ্ৰাউণ্ড আৰু হালধীয়া এই ধৰণে ছবি যত্ন কৰিছিলোঁ যিহেতু কিছুমান কথা মানে আৰ্টৰ সম্পূৰ্ণ বৈয়াকৰণিক দৃষ্টিভংগীৰে চাবলৈ গ'লে কিছুমান বস্তু উলিয়াব নোৱাৰে সেইকাৰণে মই জনজাতীয় প্ৰভাৱৰ পৰা বিশেষকৈ মোৰ বস্তু ৰঙীন মানে কালাৰফুলটো বেছি আহিলে আৰু মই এনাটমি বা এইবিলাক কথা চিন্তা কৰিবলৈ বাদ দিলোঁ মই বৰ্ণিল চিন্তাধাৰাবোৰ কাম কৰি ধৰিলোঁ এনেকৈ মোৰ চিত্ৰকলা চৰ্চা চলি আছে আধুনিক ধেমাজি নিৰ্মাণৰ অন্যতম খনিকৰ পথদ্ৰষ্টা ডক্টৰ পুষ্প গগৈদেৱৰ কলা সাধনাৰ আদৰ্শ নৱপ্ৰজন্মৰ বাবে অমল প্ৰেৰণাৰ উৎস হৈ ৰ'ব শিল্পকলাৰ জগতলৈ আগবঢ়োৱা ডক্টৰ পুষ্প গগৈদেৱৰ ত্যাগ আৰু সৃষ্টিসমূহে অসমৰ শিল্পকলাৰ ভঁৰাল সমৃদ্ধ কৰি ৰাখিব।